ইতিমধ্যেই আপোনালোকে প্ৰিণ্ট মিডিয়াৰ জৰিয়তে গোটেই ভাৰতবৰ্ষজুৰি এইটো প্ৰচাৰ হৈছে যে ছত্তিশগড়ত যোৱা সাত জুন তাৰিখ তাৰিখত আমাৰ মহানদী দলঙৰ ওপৰত গোধন লৈ যোৱাৰ অপৰাধত তিনিজন মুছলমান মানুহক তাতে ট্ৰাক ৰখাই তেওঁলোকক পিটাই পিটাই হত্যা কৰিছে গতিকে আমি নিখিল ভাৰত কৃষকসভাই গভীৰ উদ্বেগেৰে লক্ষ্য কৰিছোঁ যে কেৱল এইটোৱেই নহয় আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীও ছত্তিশগড়ত যায় এনেকুৱা উচুটনিমূলক ব বক্তব্যৰ ফলতে এই ঘটনাবিলাক হ'বলৈ পাইছে গতিকে গোটেই ভাৰতবৰ্ষত নিখিল ভাৰত কৃষকসভাই আমি এই ঘৃণাৰ ৰাজনীতি বন্ধ কৰাৰ কাৰণে আমি বিভিন্ন ঠাইত আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ তাৰে অংশ হিচাপে আমি কলগাছিয়া ৰাজ চক্ৰ চক্ৰ বিষয়াৰ জৰিয়তেও আমি প্ৰধানমন্ত্ৰীলৈ আজি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আমি চৰকাৰখনক সকীয়াই দিছোঁ যাতে এই ঘৃণাৰ ৰাজনীতি তেওঁলোকে নকৰে যাতে আমি ভাতৃত্বমূলকভাৱে হিন্দু মুছলমান উভয়ে আমি ভাতৃত্বমূলকভাৱে আমি জীৱন যাপন কৰিব পাৰোঁ সেইকাৰণে আমি সকীয়াই দিছোঁ আমাৰ ইয়াতে মৌলবাদৰো স্থান নাই হিন্দুত্ববাদৰ স্থান নাই আমি এজন ভাৰতীয় হিচাপে আমি জীৱন নিৰ্বাহ কৰিব বিচাৰোঁ গতিকে সেইকাৰণে আজি আমি প্ৰধানমন্ত্ৰীৰ ওচৰলৈ আমি স্মৰণ পত্ৰ প্ৰদান কৰিছোঁ গোটেই ভাৰতবৰ্ষত নিখিল ভাৰত কৃষকসভাৰ উদ্যোগত আজি চৌব্বিছ তাৰিখ এই তাৰিখত ক্ষীৰাৰ ৰাজনীতি বন্ধ কৰাৰ দাবীত প্ৰতিবাদ দিৱস হিচাপে আমি নিৰ্বাচন কৰি পেলাই আজি আমি আন্দোলন সংঘটিত কৰিছোঁ ইতিমধ্যে আপোনালোকে জানিছে যে আমাৰ ভাৰতবৰ্ষত গৌৰক্ষক বাহিনীয়ে যিসকলে ঘৃণাৰ ৰাজনীতি বিয়পোৱাৰ কাৰণে তেওঁলোকে বাচি বাচি মুছলমান ধৰ্মীয় যুৱক যুৱতী বা মানুহক তেওঁলোকে গোধন বা পশুধন কৰিওৱাৰ নামত তেওঁলোকে সিহঁতক হত্যা কৰিছে ইতিমধ্যে যোৱা সাত জুন তাৰিখে ছত্তিশগড়ৰ যিটো মহানদী দলং ৰয়পুৰৰ মহানদী দলঙৰ ওপৰত গোধন কঢ়িয়াই লৈ যোৱা পশুধন পৰিবহণ শ্ৰমিক তিনিজন ক্ৰমে তেহিন কুৰেশী চানমিয়া খান আৰু ছাদ্দাম কুৰেশীক গোৰক্ষক বাহিনীয়ে নিৰ্মমভাৱে পিতাই পিতাই হত্যা কৰে এই কথা আমি নিখিল ভাৰত কৃষকসভাই জনাৰ পিছত আমি প্ৰতিজন হত্যাৰ বলি হোৱা মানুহৰ ঘৰত যায় যি সঁচা ঘটনা সেই ঘটনা জানিব পাৰিছোঁ যে সেই গাড়ীখনত কোনো গোফ গৰু নাছিল তাত মহে আছিল গতিকে গৰু কঢ়িয়াই নিয়াৰ নামত যি তেওঁলোকে হত্যা কৰিলে আৰু এই হত্যা কৰিছে আমি পৰ্যবেক্ষণ কৰি পেলাই জানিছোঁ যে এই হত্যাকাৰীসকল আছিল বি জে পিৰ ভাতৃ প্ৰতিম সংগঠনৰ যুৱ মৰ্চাৰ উদণ্ড যুৱক অর্থাৎ আর এস এসর দ্বারা পরিচালিত আর প্রতিপালিত এই যুবক সকলে পরিকল্পিত বা ভারতবর্ষ বিভাজনের রাজনীতি করেছে আর হিংসার রাজনীতি করেছে এই হিংসার রাজনীতি বিয়পার মূল মানুষজনে হয়েছে ভারতবর্ষ যে নরেন্দ্র মোদী নেতৃত্বাধীন সরকার এই সরকার বিশেষ করে নরেন্দ্র মোদী আমার প্রধানমন্ত্রী আর গৃহমন্ত্রী অমিত শাহ এই দুজনের অসমৰ আর আমার মুখ্যমন্ত্রী বেছি বেশি হিংসার রাজনীতি মানুহক জৰ্জৰিত কৰিব বিচাৰিছে আৰু তেওঁলোকৰ পৰা ৰচনাত এই ধৰণৰ জঘন্য ঘটনা ভাৰতবৰ্ষত ঘটিবলৈ পাৰিছে সেইকাৰণে আমি নিখিল ভাৰত কৃষকভাই কৈছোঁ যে নিহত ব্যক্তিসকলক অতি সোনকালে তেওঁলোকক ন্যায় দিব লাগে ফাষ্ট ট্ৰেক আইনৰ ব্যৱস্থা কৰিব লাগে এনেকৈ মব লিঞ্চিং কৰি পেলাই মানুহক হত্যা যে কৰিছে এই মব লিঞ্চিং বন্ধ কৰাৰ কাৰণে কঠোৰ আইন কঠোৰ আইন আইন আনি পেলাই ফাষ্ট ট্ৰেক আইনত বিচাৰ কৰিব লাগে দুই এই যে হত্যাৰ বলি হ'ল তেওঁলোকক ক্ষতিপূৰণ দিব লাগে আৰু প্ৰতিটো পৰিয়ালক এটাকৈ চাকৰি দিব লাগে আৰু ক্ষতিপূৰণৰ নামত তেওঁলোকক এক কোটিকৈ টকা দিব লাগে এই দাবী আমি উত্থাপন কৰিছোঁ এই দাবী উত্থাপন কৰাৰ লগে লগে আমি চৰকাৰক সকীয়াই দিছোঁ আৰু বিজেপিক সকীয়াই দিছোঁ স্পেচিয়েলি যে এই ধৰণৰ জঘন্য ৰাজনীতি যিটো ভাৰতবৰ্ষত বিয়পাব বিচাৰে ভাৰতবৰ্ষৰ যিহেতু হত কৰা ফরাসি মানু আমি কৃষিজীবী মানু গোটাই মানুহক লই পেলাই যেনেকে ভারতবর্ষ দুই হাজার বিশ চনের পর একুশ চনলকে যে ভারতবর্ষ এটা আন্দোলন মহাবিদ্রোহর ঘটনা করা হয়েছিল হেনেকাই মহাবিদ্রোহর ঘটনা কিন্তু আমি করবলে বাধ্য হম যিকো খবরের বাবে যোগাযোগ করক আমার এই নম্বর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল থ্রি জিরো আর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল ওয়ান